নমস্কাৰ ওয়েলকাম টু মাই চেনেল এডি ব্লগ দেৰকে জিদে মেৰা নাম জিদে আজি আকৌ এটা নতুন গাড়ীৰ ভিতৰতে কাক লৈ আহিছোঁ ক'ত লৈ আহিছোঁ আপোনালোকক দেখাম তাৰ আগতে আপোনালোকে চাই লওক মানেটো আজি আকৌ এটা নতুন ভিডিঅ' পাব আপোনালোকে মজা মজা টিপছ দি আছোঁ গাড়ীৰ ভিডিঅ' আজি হ'ব অলপ ব্ৰেকৰ ওপৰত মানে আমাৰ ব্ৰেক নহ'লেও কেনেকৈ ক'ত গাড়ীখন চলাব লাগে তাৰ ওপৰত বলক আজি কাক লৈ আহিছোঁ ক'ত লৈ আহিছোঁ আমি সদায় আপোনালোকক দেখাইছোঁ এডি ভাৰ লুকে বেলেগ আৰু জুচে বেলেগ আৰু ভিতৰত কোন আছে জানেনে আজি আছে আমাৰ টিকু ভাই টিকু কি ক'বা তুমি কেনেকুৱা লাগছে তোমাৰ এই 10 দিন মোৰ লগত গাড়ী চলাই তুমিতো ইউটিউব ভিডিঅ' চাই আহিছিলা মই ইউটিউব ভিডিঅ' চাই আহিছোঁ আৰু 10 দিনত মোৰ ভালেখিনি আহিছে আৰু আজি আমি আহিছোঁ জিএমচি পাহাৰ হয়নে নহয় জিএমচি পাহাৰত ধুনীয়াকৈ চলাইছোঁ এই 10 দিনত তোমাৰ কিমান এক্সপিৰিয়েঞ্চ হ'ল গাড়ীৰ 50% প্লাছে তাৰ আৰু ওপৰত যোৱা নাই 50 প্লাছ মইতো কৈছোঁ 80 প্লাছ হৈছে ঠিক আছে দিনকে আমাৰ টিকু চলাই আছে ধুনীয়াকৈ আৰু এইফালে আমাৰ এছিষ্টেণ্ট বঢ়িয়াকৈ বহি থাকে চাওক এছিষ্টেণ্ট আজিকালি সদায় লগত থাকিব লুক চাগে আৰু এইফালে জুবিন দাই গান মাৰি থাকে ঠিক আছে লাইফ ফ্ৰী চব ফ্ৰী গতিকে গাড়ী শিকা ফ্ৰী নহয় গতিকে আপোনালোকে আহিব আৰু মজা মজা টিপছ পাব বলক দেৰি নকৰোঁ টিকু ভাই চলাই দিয়া ধাপ দিওঁ আৰু আজি টিকুক কি শিকাব আছে টিকু জানে না আপৰ পৰাই কি পিছয়ে নাহাকে গাড়ীখন কেনেকুৱা কি চলাব লাগে হয়নে নহয় আজি ব্ৰেক নহ'লে গাড়ীখন নিব পাৰিব নে নাই পাৰিম নিশ্চয় পাৰিবা ব্ৰেক নাথাকিলেও তাৰমানে ৰাইজ আজি হ'ব গৈছে ভিডিঅ'টো ব্ৰেকৰ ওপৰত সম্পূৰ্ণ ব্ৰেক বস্তুটোৰ ওপৰত হ'ব ব্ৰেকৰ ক'ত কি থাকে গোটেইখিনি বস্তু কম আপোনালোকক আৰু লগতে ব্ৰেক ফেইল হ'লেও গাড়ীখন কেনেধৰণে আপোনালোকে চলাব লাগে বা কেনেধৰণে তাৰ ওপৰত আজি অলপ ভিডিঅ'টো হ'ব গৈছে গতিকে আপোনালোকে শেষলৈকে থাকক নিশ্চয় মজা হ'ব আৰু আমি আহিছোঁ এতিয়া জিএমচি পাৰ্ক টিকু পুৰা নজৰ আগত ৰাখিবা হা পুৰা ফকাছ আগত ৰাখিবা ধুনীয়াকৈ আৰু মাজে মাজে টাৰ্ণিংবিলাকত মানে হৰণ মাৰিবা আৰু ৰাইট গ'লে অলপ ৰাইট গ্লাছখন চাব হয়নে নহয় এয়া চোৱা গাড়ী আছে নেকি ৰাইট চাইডে এখন চোৱা তাক পাৰিলে এনেকৈ ছাইড দিবা আৰু এইফালে লেফ্ট চাবা মাজে মাজে আৰু আগত ধুনীয়া এটা কিবা আছে ৰঙা লাইটকেইটা কিয় জ্বলিছে গম পাইছে না ধুনীয়াকৈ লগাই দিয়া গম পাইছানে তুমি এতিয়া লাগি গ'ল 2 আৰু চলাই দিয়া কিবা মাৰিব লাগিব নেকি সংকেত দিব লাগিব এটা তুমি যে ইমান ধুনীয়াকৈ গৈ আছা এই ডাউনত বঢ়িয়া এতিয়া কিমান ডাউন আছে এই ডাউনত যদি কিবা কাৰণত আপোনালোকৰ ব্ৰেকে কাম নকৰে তেতিয়াহ'লে আপোনালোকে কি কাম কৰিব লাগিব চাওক এনেকৈ ধুনীয়াকৈ ব্ৰেক মাৰি গৈ আছে কাম কৰিব লাগিলে আপুনি এই গিয়াৰটো কি কৰিব লাগে আপোনালোক দেখাইছোঁ কেনেধৰণে কি কৰিব লাগে চাই থাকক টিকু খুব ধুনীয়াকৈ গাড়ী চলাই আছে মানে নটিকু 10 দিনত মানে টিকু বেছিকখিনি গোটেই মানে হৈয়ে গ'ল আমাৰ এতিয়া আজি আমি পাহাৰ চলাইছোঁ এতিয়া টিকু ৰাতি আছে আৰু বেক আছে পাৰ্কিং আছে হয়নে নটিকু হ'বনে নাই 20 দিনত হৈ যাব 20 দিনৰ আগতে হৈ যাব নেকি তোমাক হৈয়ে গৈছিলোঁ হা চোনটো বিৰাট মৰম লাগে ৰাইজ অলপ সহায় কৰিব আৰু তাক এটা গাৰ্লফ্ৰেণ্ড লাগে সি তাৰ এতিয়া বাকী চব হৈ গৈছে গাৰ্লফ্ৰেণ্ড নাই চবচে ইম্পৰ্টেণ্ট কথাটো হৈছে কি আপোনালোকে য'তে যায় ত'তে সকলো ধৰণৰ জেগাতে গাড়ীখন চলাব লাগিব আৰু চব গাড়ীৰ বিষয়ে অলপ জনাটো দৰকাৰ আজি আমি কৈছোঁ যে ব্ৰেকৰ ওপৰত বা অট'মেটিক গাড়ীৰ কিবা কাৰণত ব্ৰেক নধৰে ভগৱানে এনেকুৱা নকৰক কেতিয়াও কাৰো নহওক কিন্তু কোনো গাড়ী এনেকুৱা নাই যে ব্ৰেক ফেইল হয় কিন্তু কেতিয়াবা শব্দটো এনেকৈ ব্ৰেক ফেইল হয় কেনেকৈ হয় ধৰক তাত বিভিন্ন বস্তু থাকে কি বস্তু আপোনালোক দেখাই দিম বা কেনেধৰণে হ'ব পাৰে গতিকে তাৰ পৰা কেনেকৈ আমি পেনিক নোহোৱাকৈ থাকিব পাৰোঁ বাচিব পাৰোঁ সেইটোৰ ওপৰত আমি প্ৰেজেঞ্চ অফ মাইণ্ড ল'বলৈ বলক তেতিয়াহ'লে প্ৰথমতে আপোনালোকক অট'মেটিক গাড়ীখনত দেখাই দিওঁ তাৰপিছত আপোনালোকক মেনুৱেল গাড়ীত মই দেখাই দিম বলক দেৰি নকৰোঁ তেন্তে আপোনালোকে এইটো ব্ৰেক আৰু এক্সিলেটাৰ কিন্তু এইটো হ'ল অট'মেটিক ফুল অট'মেটিক কাৰ ইয়াৰ ব্ৰেকটো নিজে আপোনাৰ ষ্টপ হ'লেও কাম কৰে কিন্তু কিবা কাৰণত যদি কিবা বাই মিষ্টেক হয় তেতিয়াহ'লে আপোনালোকে কি কৰিব মই দেখাইছোঁ স্পীডটো চাই লওক এই যে দেখিছে গোল চিম্বলটো এইটো হৈছে ব্ৰেকৰ এইটো আপোনাৰ ব্ৰেক অইল নাথাকিলেও জ্বলিব ব্ৰেকৰ কিবা ডিফেক্ট থাকিলেও জ্বলিব হেণ্ড ব্ৰেকটো লাগি থাকিলেও জ্বলিব ব্ৰেকৰ যিকোনো গাড়ীতে এনি প্ৰব্লেম হ'লে এই চিম্বলটো থাকিব এডাল হৈছে হেণ্ড ব্ৰেকডাল আমাৰ পাৰ্কিং ব্ৰেক বুলিও কয় হেণ্ড ব্ৰেক এইটো হৈছে আমি মেইনলি ৰাখি থকাৰ কাৰণে ৰাখিব লাগিব কিন্তু মেইন বস্তুটো হৈছে কি আমি যেতিয়া ৰানিং কৰিম এতিয়া গাড়ীখন অট'মেটিক গাড়ী যদি কিবা আমাৰ ব্ৰেকৰ ডিফাৰেঞ্চ হয় বা ব্ৰেক ফেইল শব্দটো যেনেকৈ আমি ব্ৰেকে কাম কৰে তেতিয়া আপুনি কি কৰিব মই আপোনালোকক ৰানিঙতো দেখাইছোঁ এনে আপোনালোকক বুজাই দিছোঁ যে এইটো আপুনি প্ৰথমতে গাড়ীখন যেতিয়া ৰানিং হৈ থাকিব ষ্টাৰ্ট হৈ থাকিব তেতিয়া আপোনালোকে এই বস্তুটো মেনুৱেলত এইটো নিউট্ৰেল নানি এইটো মেনুৱেলত নিব নিয়াৰ লগে লগে আপোনাৰ এনেকৈ 1 আহিব দেখিছেনে 1 আহিব তো লাহে লাহে কৰি ব্ৰেকটো আপোনালোকে হেণ্ড ব্ৰেকটো যদি হাইষ্ট স্পীডত মাৰে
আপোনাৰ গাড়ীখন 30-40 এনেকুৱাত থাকে চিটি থাকে, তেতিয়াহ'লে আপোনালোকে ব্ৰেকটো লগে ব্ৰেকটো অলপ দাবাই থাকিব, কাম নকৰিব। আৰু হেণ্ড ব্ৰেকটো আপোনালোকে একদম ইজিলি, একদম পূৰা হাৰ্ডলি এইৰকম নহয়, অলপ এনেকৈ মাৰিব, অলপ ঢিলা কৰিব। এনেকৈ আপোনালোকে লাহে ট্ৰাই কৰিলে গাড়ীখন ফুল্লি অট'মেটিক লৈ দিব। যদি আপোনালোকে গাড়ীখন হাই স্পীডত থাকে, তেতিয়াহ'লে কি কৰিব লাগিব, এই ব্ৰেকটো যদি আপোনালোকে জোৰকৈ মাৰে, তেতিয়াহ'লে গাড়ীখন বেক হ'ব বা পাল্টি মাৰে। এইটো আপোনালোকে নকৰিব, কিন্তু লাহে ব্ৰেকটো কৰিলে আপোনালোকে গাড়ীখন ৰখিব পাৰিব। বা এনেকুৱা যদি আগফালে ধৰি লওক আপোনাৰ লেতেৰা জেগা আছে বা বোকা আছে বা ধৰক আপোনাৰ পথাৰ জাতীয় আছে, যদি আপোনাৰ ঘাঁহনি আছে, এনেকুৱা যদি আপোনাৰ ব্ৰেকটো হাই স্পীডত আছে, তেতিয়াহ'লে আপোনালোকে গাড়ীখন চিধা নামাই দিব পাৰে। আৰু তেতিয়া আপোনালোকে এই চিম্বলটো ইউজ কৰিব আৰু হৰণটো ইউজ কৰিব, তেতিয়া জানিব যে বেলেগ গাড়ী, তেতিয়াহ'লে আপোনালোকৰ মানে ছাইড দিব খুব জল্দি। ব্ৰেকটো দেখিছে আমি যে মাৰিলে ধুনীয়াকৈ এনেকৈ ব্ৰেকটো ৰখি যায়। ইয়াত মানে কি থাকিব, আপোনাৰ ব্ৰেক শ্বু থাকিব, ব্ৰেক ড্ৰাম থাকিব, ব্ৰেক কেলিভাৰ প্ৰিণ্ট থাকিব, ব্ৰেক অইল থাকিব, তাৰ লগত আপোনাৰ ব্ৰেকৰ ইয়াত গোটেইকেইটা বস্তু, ব্ৰেক চাৰ্কিট থাকিব আৰু ব্ৰেক ডিছ থাকিব। তাত যদি কিবা কাৰণত কিবা এটা বস্তু ধৰক আপোনাৰ লিক হৈছে বা কিবা ধৰক অইলটো নাই, ব্ৰেক অইলটো, বা কিবা কাৰণত ব্ৰেক শ্বুটো হৈ গৈছে, বা কিবা কাৰণত ব্ৰেক বকেটটো গৰম হৈ পেলাই আপোনালোকৰ ব্ৰেক যিটো পাম্পিং কৰি এনেকুৱা কৰে, যিটো ব্ৰেক ডাম বুলি কয়, এইটো যদি আপোনাৰ লিকেজ হৈছে, তেতিয়াহ'লে আপোনালোকৰ ব্ৰেকে কাম নকৰিব পাৰে। কিন্তু যদি আপোনালোকৰ ব্ৰেকৰ কিবা ডিফেক্ট থাকে, তেতিয়াহ'লে আপোনালোকে এই চিম্বলটো আহি যাব। এইটো চাই লওক। সেইখিনি জেগাতো আপোনালোকে গম পাইছে। ইতিমধ্যে মই ব্ৰেকৰ গোটেইখিনি কথা আপোনালোক কৈয়ে দিলোঁ। গতিকে এইখন হৈছে অট'মেটিক কাৰ। এতিয়া মই আপোনালোকক মেনুৱেল কাৰত দেখুৱাম। যদি আপোনাৰ এনেকুৱা ধৰক এনেকুৱা ডাউনত যদি কিবা কাৰণত ব্ৰেকৰ ডিফেক্ট হ'ল, তেতিয়া আপোনালোকে কি কৰিব, নে ব্ৰেকটোতো মাৰি থাকিবই, লগতে আপোনালোকে হেণ্ড ব্ৰেকটো এনেকৈ অলপ মাৰিলে, আৰু এইটো চাওক, গতিকে আপোনালোকে ব্ৰেকটো এৰি নিদিব। ব্ৰেকটো যদিও কাম নকৰে, আপোনালোকে প্ৰেছ কৰি থাকিব, লাহে প্ৰেছ কৰিব, আকৌ এৰিব, আকৌ প্ৰেছ কৰিব। তাৰপিছত আপোনালোকে এই হেণ্ড ব্ৰেকটো আপোনালোকে হাৰ্ড নামাৰিব, কিন্তু হাৰ্ড মাৰিলে কি হ'ব, গাড়ীখন মানে জোৰকৈ আপোনাৰ শ্লিপ হৈ ঘূৰি যাব লাগিব। আপোনালোকে লাহে অলপকৈ মাৰি দিব। আৰু যিহেতু এইটো মেনুৱেল, মানে নৰ্মেল গাড়ী, এইটো এনেকৈ 1ত দি দিব। 1ত দিলে এইটো যিহেতু হাইড্ৰলিক, লাহে চাওক এনেকৈ গাড়ীখন শ্ল' হৈ গৈছে স্পীডটো। এয়া চাওক কি ধুনীয়াকৈ লাহে নিজৰ এটা টাইমত গাড়ীখন ৰখি যাব। আগফালে চাওক। কথাটো হৈছে এনেকুৱা, যেতিয়া কেতিয়াবা আপোনালোকৰ ডিফেক্টিভ হ'ব, তেতিয়া আপোনালোকে খুব ভয় নাখাব, পেনিক নহ'ব, প্ৰেজেঞ্চন মাইপ এটাই বস্তু লগাব, আপোনালোকে ছিগনেল লাইটটো দি ল'ব, আৰু লাহে এইটো আপোনালোক গোটেইখিনি বস্তু মই কৈ দিলোঁ। গতিকে আৰু অট'মেটিক গাড়ীটো দেখাই দিম। আৰু যদি আপোনালোকৰ ছাইডত এনেকুৱা ধৰণৰ জেগা আছে বা গাড়ীখন যিকোনো যদি ট্ৰেফিক জামত হয়, তেতিয়াহ'লে আপোনালোকে কম স্পীডত যদি থাকে, তেতিয়াহ'লে আপোনাৰ ব্ৰেকে কামত, তেতিয়া আপোনালোকে হেণ্ড ব্ৰেকটো মাৰিব পাৰে। যদি 40 ডাউনত হয়, যদি 40 ওপৰত থাকে বা ফ্ৰী ৰাস্তা থাকে, গাড়ী 70-80 থাকে, তেতিয়াহ'লে এই বস্তুটো কৰিব লাগিব। মানে গাড়ীখন গিয়াৰৰ গাড়ীটো কেনেকৈ কমায়, অট'মেটিকটো আপোনাৰ মেনুৱেলি শ্বিফটিং কৰিব লাগিব, আৰু হেণ্ড ব্ৰেকটো আপোনাৰ অলপকৈ মাৰিব লাগিব, আৰু ব্ৰেকটো নিজে প্ৰেছ কৰিব লাগিব। চবচে ইম্পৰ্টেণ্ট কথা হৈছে কি, ষ্টাৰ্টটো কেতিয়াও আপোনালোকে বন্ধ কৰি নল'ব। তেতিয়া ষ্টাৰ্টটো বন্ধ কৰিলে কি হ'ব, ষ্টাৰ্টিংটো লক হৈ যাব, আৰু লগে আপোনালোকে যিটো চাইডত গাড়ী থাকে, সেইটো চাইডত টাকা লাগিব। সেইকাৰণে ষ্টাৰ্টিংটো সদায় প্লে ৰাখিব, গাড়ী পুৰা অন থাকিব, যে মুভমেণ্টটো বলক। তেনেহ'লে আপোনালোকক এতিয়া মেনুৱেল গাড়ীত দেখাই দিয়ে। ফোন কৰক, এইখিনি চাওক কিমান আপ আছে, এইটোতো আপোনালোকে চিনি পায়। আৰু এইফালে চাওক কিমান ডাউন আছে। মেইন বস্তুটো দেখাইছোঁ চাওক, এডি ভাই ৰখি আছে, এডি ভাইৰ লগত আজি আছে আৰু নিউ কাষ্টমাৰ। কি ভাই চম্পক, বঢ়িয়া। কেনেকুৱা লাগিছে তোমাৰ গাড়ী চলাই? তোমাৰ আজি 7 days, তুমিতো ইউটিউব ভিডিঅ' চাই আহিছিলা, এতিয়া ভিডিঅ'ত চোৱা যেন মানুহটোৰ দৰে লাগিছে নে ৰিয়েল? নাই আপুনি ৰিয়েলত বহুত ভাল মানুহ, বহুত ভালদৰে শিকায় আপুনি। কি কয়, ভাল নেকি? সঁচা কৈছে নে? আজি তোমাক বেছিক বস্তুটো হৈছে আপৰ মেইন বস্তুটো শিকাই দিলোঁ। আৰু এতিয়া তোমাক শিকাই আছোঁ কি জানা, ব্ৰেক নাথাকিলেও ডাউনত কেনেকৈ গাড়ীখন তুমি চলাই যাব লাগিব। এতিয়া এইটো বস্তু দেখাই দিছোঁ। এইটো আমি এতিয়া ব্ৰেক মাৰি ৰখাইছোঁ, তোমাক গোটেইখিনি বস্তু দেখাই দিছোঁ। ব্ৰেক ধৰি কেনেকৈ ল'ব, ব্ৰেক এতিয়া যদি ব্ৰেকেও কাম নকৰে, ডাউনত গাড়ীখন আপুনি কেনেকৈ ৰ'ব লাগিব, তুমি ৰিক্সি গম পাইছা? সেই বস্তু শিকাই আছোঁ। তেওঁলোক আৰু ইফালে আমাৰ এই জেগাখিনি মানে আপোনালোকে গম পায়েই, আৰু মোৰ মেইন খাৰগুলিৰ মানে গাড়ী শিকোৱা জেগা এইখিনিয়ে। আৰু এইফালে আমাৰ মানে গাড়ীখন অকণমান চিনি পালে হাই চাই বাই চাই দিব আপোনালোকে। এইফালে গান মাৰি আছে জুবিন দাই, পূৰা গানো লাগিব। আৰু এইফালে চাই থাকক, এতিয়া মই এইখিনি বস্তু দেখাই আছোঁ আপোনালোক। ব্ৰেক নাথাকিলেও আপোনালোক পেনিক নহ'ব, ভয় নাখাব। আপোনাক কেনেকৈ ধৰণে গাড়ীখন স্পীডটো কমাব লাগে, সেইটো বস্তু চাই লওক। এইফালে চাওক কি ধুনীয়া পৰিৱেশ, এইফালে পূৰা ডাউন আছে, আৰু এইফালে ডাউন, আৰু মই মাজতে আছোঁ। এতিয়া আপোনালোক বলক, বেছি দেৰি নকৰোঁ, আপৰ স্পীডটো কেনেকৈ কমাব পাৰি জল্দি দেখাই আছোঁ, বলক চাই লওক। আপোনালোকে এতিয়া কিমান ডাউন আছে। ইয়াতে যদি আপোনাৰ ব্ৰেকটো মাৰোতে এইটো যদি ব্ৰেক কাম নকৰে, এতিয়া আপোনালোকে চাওক, এতিয়া মই পূৰা এতিয়া ব্ৰেকে কাম কৰা নাই, দেখিছে কি জাপ মাৰি গৈছে। ফাৰ্ষ্টে আমি 4ত আছিলোঁ,
তিনি লগাই দিলোঁ, লাহেকৈ ক্লাছ এৰি দিলোঁ আৰু হেণ্ডব্ৰেকটো আপোনালোকে অলপ অলপকৈ মাৰি থাকিব। তাৰপাছত দেখক মই ব্ৰেক মাৰা নাই, যাই আছে। এই ছিগনেলটো দি দিব, হৰণটো বেছি মাৰিব। চাওক এতিয়া কিমান টাৰ্ণিং, মই ব্ৰেক মাৰা নাই, কাৰণ ব্ৰেক নাই। চাওক এতিয়া ধৰক ব্ৰেকে কাম কৰা নাই। এতিয়া লাহে লাহে কৰি দুই লগাই দিলোঁ মই, গাড়ীটো অলপ এৰি দিছোঁ। চাওক তাৰপিছত আপোনালোকে কেনেকৈ ল'ব, একদম এক লগাই দিলোঁ। চাওক মই এতিয়া লাহে লাহে গাড়ীটো আপোনাৰ এনেকৈ কিমান শ্ল' গৈছে। চাওক মই ভৰি পূৰা দাঙি থৈ দিছোঁ, গাড়ী ৰখি গ'ল পূৰা। চাওক 60 স্পীড চলাই আছোঁ গাড়ীখন, হঠাৎ মই এতিয়া ব্ৰেকটো কাম কৰা নাই। গতিকে মই এতিয়া কেনেকৈ আপোনালোকক এতিয়া ৰখাব লাগে সেইটো বস্তু কম। আপোনালোক ভয় নাখাব, এনেকৈ যদি গাড়ীখন স্পীড বাঢ়ি যায় লগে লগে এই 4ৰ পৰা এইটো 4 লাগি আছে 3 কৰি দিয়ক। ব্ৰেকটো কিন্তু এৰি নিদিব, অলপ অলপ ধৰিব, তাৰপাছত ধৰি থাকিব। ব্ৰেক কাম নকৰিলেও ইয়াত 3 লগাই দিলোঁ, তাৰপৰা 2 লগাই দিলোঁ। চাওক কিমান ডাউন আছে, লাহে লাহে ক্লাছটো আপোনালোকে এৰি দিব। দেখিছে, এৰি দিলে হেণ্ডব্ৰেকটো লাহে লাহে লগাব। দেখিছে এতিয়া গাড়ীখন পূৰা শ্ল' হৈ গ'ল। তাৰপিছত ডাইৰেক্ট 1 লগাই দিয়ক, যিমান লাহে লাহে গাড়ীখন এনেকৈ আপোনালোকে গাড়ীখন ৰখি দিব। কথাটো হৈছে এনেকুৱা, যদি আপোনালোকে হাই স্পীড চলায় বা 80-90 হেৰি গাড়ীখন আহি থাকে, তেতিয়া কি কৰিব লাগে, আপোনালোকে পটককৈ পেনিক নহ'ব, ভয় নাখাব, ছিগনেল হৰণ দি থাকিব। আৰু এইটো ছিগনেলটো আপোনালোকে দি থাকিব পূৰা স্পীড, হৰণটো পূৰা লগাই থাকিব। আৰু যদি ছাইডত আপোনালোকে এনেকুৱা কিবা জংঘল আছে বা বোকা আছে, তাত আপোনালোকে চকাটো সোমাই দিব। আৰু মেইনলি গিয়াৰটো আপোনালোকে কি কৰিব, একদম ধুনীয়াকৈ 5ৰ পৰা 4, 4ৰ পৰা 3, 3ৰ পৰা 2, সেইটো আপোনালোকে গিয়াৰটো ক্লাছটো লগাই লাহে লাহে ক্লাছটো এৰি থাকিব, পটপট এৰি থাকিব। দেখিব লাষ্ট টাইমত আপুনি 1 লগাই দিব, অট'মেটিক গাড়ীখন ৰখি যাব। ধুনীয়াকৈ ৰাইজ ঘূৰি মেলি আহি পালোঁ। একদম আমাৰ নতুন মানে ব্ৰিজ বনি আছে, একদম চাওক ব্ৰহ্মপুত্ৰৰ ওপৰত। এয়া আমাৰ ব্ৰহ্মপুত্ৰৰ চিনাৰীটো চাওক, ঘূৰি মেলি ধুনীয়াকৈ আহি গ'লোঁ। আৰু এইফালে আপোনালোকে বেছি দিন নাই, এইখন ব্ৰিজৰ ওপৰত দি যাব পাৰিব। চাওক কেনেকুৱা কাম চলি আছে, বৃহৎ কাম। এতিয়া জইন লাগিবই। আৰু এইখিনি মেইন ৰাস্তাৰ পৰা আহিয়া চাওক, এইটো মেইন ৰাস্তা। এনেকৈ গৈ ঢালাইটো এনেকৈ গৈ আপোনালোকে বেছি দিন নাই উত্তৰ গুৱাহাটী পাব। চাওক কি ধুনীয়া, মানে এইখন অলপ বেলেগত পৰা বেলেগ টাইপ দিছে, একদম নাজাৰা। চাওক মানে নয়ন ভাই মানে কি ক'ব, বহুত দিন ওলোৱা নাই, ঘূৰি মেলি আছে। আৰু আজিও গাড়ীৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে চাওক, জনাব আমাক নিশ্চয়। আৰু নয়ন ভাই নতুন ব্ৰিজখনত কিমান কি হৈছে দেখা পোৱা নাই বোলে, দেখালোঁ। আৰু আপোনালোকে গাড়ীৰ ভিডিঅ'ৰ লগতে অলপমান এইখিনি নাজাৰা দেখালোঁ। আৰু কেনেকুৱা লাগিছে আপোনালোকে টিপছটো জনাব নিশ্চয় কমেণ্ট কৰি। আজকে খুব ভালো হবে, অনেক সুন্দর হবে, অনেক রকমের ভিডিও পাবে। ঘৰত সোমাই দিব লাগে নাই, ন' প্ৰব্লেম। ৰ'দত তলা স্কিন ভাল হ'ব। ৰ'দ বতাবৰণ কি, মাটিৰ মানুহ মাটিতে মিলি যাব লাগিব। এইবিলাকে বগা কলা ৰঙা চাই লাভ নাই। আপোনালোকে য'ত যাব মন গৈছে এনজয় কৰক আৰু কৰক। আৰু অনেক ৰকমৰ ভিডিঅ' আহি আছে, গতিকে আপোনালোকে মৰম দিয়ক, এইটিভাগ অলপ মৰম চেনে দিব। গতিকে বেছি দেৰি নকৰোঁ, এইফালে চাওক গাড়ী অডি ৰাখি থৈ দিছিলোঁ। যদি আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো চাই নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু নতুন ভিডিঅ' পাবলৈ দেখা চেনেলটো জলদি বেল বাটন বজাওক। আৰু আপোনালোক ইমান মৰম চেনে দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। গতিকে এইটিভাগ লগত লৈ আৰু আপোনালোকৰ মৰম পাই অলপমান আগুৱাই যাম বুলি ভাবিছোঁ। নহওক আৰু এইফালে আমাৰ ৰূপম ভাই আছে। ৰূপম ভাই কেনেকুৱা আজি? ৰূপম ভাই একদম পূৰা একদম হিন্দী চিনেমাৰ ভিলেজিয়ান লগা হৈছে। আৰু ইফালে নয়ন, দুটাকে লৈছোঁ। এতিয়া আমি জয় শ্ৰীৰাম, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাইছোঁ।